নমস্কাৰ বন্ধুসকল মই আপোনালোক সকলোকে আছামিছ বাস্তু চেনেললৈ স্বাগতম জনাইছোঁ বন্ধুসকল মোৰ মোবাইল ৰাষ্ট্ৰসমূহ জ্যেষ্ঠ বাস্তু এক্সপাৰ্ট নোমিয়েলজিষ্ট বন্ধুসকল আপোনালোকৰ সুবিধাৰ্থে মই চেনেলটোত বাস্তুৰ সম্পৰ্কে সংখ্যাতত্বৰ সম্পৰ্কে জ্যোতিষৰ সম্পৰ্কে তাৰ লগতে তন্তৰ বিভিন্ন প্ৰয়োগৰ ভিডিঅ'সমূহ ইয়াত আপলোড কৰি থাকোঁ গতিকে যদিহে আপোনালোকৰ মোৰ চেনেলৰ ভিডিঅ'সমূহ চাই ভাল লাগে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'সমূহ লাইক কৰিব কমেণ্ট কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব বন্ধুসকল আজি মই আপোনালোকৰ লগত এটা বিশেষ বিষয়ক লৈ আলোচনা কৰিবলৈ বাঢ়িছোঁ এটা বাস্তুৰ বিষয়ক লৈ আলোচনা কৰিবলৈ বাঢ়িছোঁ গতিকে অনুগ্ৰহ কৰি ভিডিঅ'টো শেষলৈকে চাব যাতে সম্পূৰ্ণ কথাখিনি বুজি পায় বন্ধুসকল বাস্তুশাস্ত্ৰ আমাৰ কাৰণে আমাৰ ঘৰৰ উন্নতি প্ৰগতিৰ কাৰণে এটা অত্যন্ত গুৰুত্বপূৰ্ণ বিষয় গতিকে আমি সদায় গৃহ নিৰ্মাণ কৰোঁতে বাস্তুৰ নিয়মসমূহ পালন কৰি চলিব লাগে এনে কৰিলে আমাৰ জীৱনৰ যিখিনি বাধা বিঘিনি থাকে সমস্যা থাকে সেয়া বহু পৰিমাণে কমি যায় আমাৰো পাঁচটা তত্তৰ যি পজিটিভ এনাৰ্জি সেয়া লাভ হয় আমাৰ কৰ্মত আমি উন্নতি কৰিব পাৰোঁ আমাৰ মনৰ ইচ্ছাখিনি আমাৰ নিজৰ যিখিনি সপোন সেইখিনি পূৰ্ণ কৰিব পাৰোঁ বন্ধুসকল আজি মই আপোনালোকৰ লগত আলোচনা কৰিবলৈ আগবাঢ়িছোঁ দক্ষিণমুখী ঘৰৰ সম্পৰ্কে বন্ধুসকল বহুতে দক্ষিণমুখী ঘৰক অত্যন্ত বেয়া বুলি ক'ব খোজে কিন্তু একচুৱেলি সেইটো নহয় বন্ধুসকল বাস্তুত কোনো দিশকে অশুভ বুলি কোৱা নাই প্ৰত্যেক দিশৰ এটা এটা মহত্ব আছে পূব পশ্চিম উত্তৰ দক্ষিণ এই চাৰিওটা দিশতে অষ্ট লক্ষ্মীৰ বাস আছে গ্ৰহৰ স্থান আছে দীঘপালৰ স্থান আছে যেনেকৈ পূব দিশৰ অধিপতি গ্ৰহ হৈছে সূৰ্য আৰু পূব দিশৰ দিগপাল হৈছে ইন্দ্ৰদেৱতা ঠিক তেনেকৈ দক্ষিণ পূব দিশৰ গ্ৰহ হৈছে শুক্ৰ আৰু দক্ষিণ পূব দিশৰ দিগপাল হৈছে অগ্নি দেৱতা দক্ষিণ দিশৰ দিগপাল হৈছে যমদেৱতা আৰু দক্ষিণ দিশৰ অধিপতি গ্ৰহ হৈছে মংগল দক্ষিণ পশ্চিমৰ অধিপতি গ্ৰহ হৈছে ৰাহু আৰু সেই দক্ষিণ পশ্চিম দিশৰ দিগপাল হৈছে নৰিটি ৰাক্ষসী পশ্চিম দিশৰ অধিপতি হৈছে বৰুণ দেৱতা আৰু পশ্চিম দিশৰ অধিপতি গ্ৰহ হৈছে শনি উত্তৰ পশ্চিমৰ দিগপাল হৈছে বায়ু দেৱতা আৰু এই দিশৰ অধিপতি গ্ৰহ হৈছে চন্দ্ৰমা উত্তৰ দিশৰ দিগপাল হৈছে কবেৰ দেৱতা আৰু উত্তৰ দিশৰ অধিপতি গ্ৰহ হৈছে বুধ গ্ৰহ গতিকে এইদৰে প্ৰত্যেকটো দিশতে একোজনকৈ দেৱতা দিগপাল হিচাপে আছে একো একোটা গ্ৰহ বহি আছে তাৰোপৰি আমাৰ ঘৰৰ ব্ৰহ্মস্থানত কেতুগ্ৰহৰ স্থান আছে বুলি কোৱা হৈছে আৰু সেই স্থানতে পৰম পিতৃ অৰ্থাৎ ব্ৰহ্মাৰ স্থান বুলি কোৱা হৈছে বন্ধুসকল এইদৰে আমাৰ ঘৰৰ চাৰিও দিশতে দেৱতাৰ স্থান আছে গ্ৰহৰ স্থান আছে গতিকে আমি কেতিয়াও কোনো এটা দিশক সম্পূৰ্ণৰূপে বেয়া বুলি ক'ব নোৱাৰোঁ প্ৰত্যেক দিশৰে মহত্ব আছে তেনেকৈ উত্তৰ দিশটো আমাৰ ধন টকা পইচা অপৰচুনিটিৰ দিশ উত্তৰ পূবটো আমাৰ জ্ঞানৰ দিশ আমাৰ মেণ্টেল এবিলিটিৰ দিশ পূব দিশটো আমাৰ কানেকশ্যনৰ দিশ পূব দিশটো আমাৰ পাব্লিক ইমেজৰ দিশ গভৰ্ণমেণ্টৰ দিশ দক্ষিণ পূব দিশটো ধন টকা পইচাৰ দিশ ঘৰৰ মহিলাসকলৰ স্বাস্থ্যৰ দিশ ঠিক তেনেকৈ দক্ষিণ দিশটো আমাৰ নেম ফেমৰ দিশ ৰিলেক্সেশ্যনৰ দিশ আমাৰ কনফিডেঞ্চৰ দিশ আৰু সেই দিশটোক হনুমান দেৱতাৰ দিশ বুলিও কোৱা হয় যিহেতু দক্ষিণৰ অধিপতি মংগলৰ লগত হনুমান দেৱতাৰ এক বিশেষ সম্পৰ্ক আছে সেইকাৰণে মঙ্গলবাৰৰ দিনা হনুমান দেৱতাক সেন্দুৰ অৰ্পণ কৰা হয় বা মংগলবাৰৰ দিনা হনুমান দেৱতাক তাক বিশেষ পূজা কৰা হয় বা তেওঁক আৰাধনা কৰা হয় বন্ধুসকল এতিয়া কথা হ'ল আপোনাৰ ঘৰটো দক্ষিণমুখী দক্ষিণমুখী হ'লেই যে আপোনাৰ ঘৰখনত বিভিন্ন সমস্যা হ'ব আপোনাৰ ঘৰৰ উন্নতি নহ'ব এনে কোনো কথা নাই মইতো এনেকুৱা ঘৰো দেখিছোঁ যিসকলৰ দক্ষিণমুখী ঘৰ কিন্তু তেওঁলোকে পূবমুখী ঘৰতকৈও অধিক উন্নতি কৰিব পাৰিছে ভাল ভাল ইণ্ডাষ্ট্ৰিয়েলিষ্ট ভাল ভাল লয়াৰ ভাল ভাল আৰৱপতি কৰৰ প্ৰতি মানুহৰ ঘৰ দক্ষিণমুখীকৈ মই দেখিছোঁ দক্ষিণমুখী ঘৰ হ'ল বুলিয়ে যে আপোনাৰ উন্নতি নহ'ব দক্ষিণমুখী ঘৰ হ'ল বুলিয়ে যে আপুনি ভয় কৰিব লাগিব চিন্তা কৰিব লাগিব তেনে কোনো কথা নাই অৱশ্যে এটা কথা যদিহে কোনো ব্যক্তি মাংগলিক হয় তেওঁ কিন্তু কেতিয়াও দক্ষিণমুখী ঘৰত থাকিব নালাগে যিহেতু তেওঁৰ কোষ্ঠীতে মংগলৰ দুখ আছে দক্ষিণ দিশটো মংগলৰ দিশ যদি কিবা কাৰণে তেওঁ দক্ষিণমুখী ঘৰত থাকে তেওঁৰ কিন্তু নানান সমস্যা হয় বন্ধুসকল দক্ষিণ দিশতো ভাল দুখন দুৱাৰ আছে তাক কোৱা হয় এছ থ্ৰী আৰু এছ ফ'ৰ এই দুইটা পদত যদি আপোনাৰ মেইন গেটখন বা মেইন দুৱাৰখন থাকে তেন্তে আপোনাৰ ঘৰখনো যথেষ্ট উন্নতি কৰিব পাৰে আৰু এটা কথা দক্ষিণমুখী ঘৰত সদায় মন কৰিব লাগে যে কোনো কাৰণতে নৰ্থ ইষ্টত টয়লেট বা ছেফটিক টেংক যাতে নবহে সেইটো কথা ধ্যান ৰাখিব যদি কেনেবাকৈ আপোনাৰ ঘৰখন দক্ষিণমুখী হয় আৰু আপুনি নৰ্থ ইষ্টত টয়লেট বনাই দিয়ে ছেপটিক টেংক বনাই দিয়ে তেন্তে কিন্তু আপোনাৰ আমাৰ সমস্যাই পিছাই নিদিব বন্ধুসকল গতিকে কেতিয়াও দক্ষিণমুখী ঘৰত নৰ্থ ইষ্টত উত্তৰ পূব দিশত কোনো কাৰণতে টয়লেট বা ছেপটিক টেংক নিৰ্মাণ নকৰিব সেই দিশটোক ভালকৈ চাফ চিকুণকৈ ৰাখিব তাত পানী বৰিং আপুনি স্থাপন কৰিব পাৰে দক্ষিণমুখী ঘৰত আৰু এটা কথা আপোনালোকে ধ্যান ৰাখিব যে কেতিয়াও কিটচেনটো আপোনালোকে উত্তৰ দিশত নিৰ্মাণ কৰি নিদিব পাৰিলে দক্ষিণ পূব বা অগ্নিকোণত নিৰ্মাণ কৰিব নহ'লে উত্তৰ পশ্চিম অৰ্থাৎ বায়ুকোণত আপুনি নিজৰ কিটচেন নিৰ্মাণ কৰিব পাৰে তাৰোপৰি যদি আপোনালোকে দক্ষিণমুখীকৈ ঘৰ বনায় তেন্তে আপোনালোকে পূব দিশলৈ এখন দুৱাৰ খুলি ৰাখিব দক্ষিণমুখী ঘৰ যদি আপুনি নিৰ্মাণ কৰিছে তেন্তে আপোনালোকে দক্ষিণমুখীকৈ মুখ্য দুৱাৰ স্থাপন কৰাৰ লগতে পূব দিশলৈ এখন দুৱাৰ আপোনালোকে খুলি ৰাখিব তাৰোপৰি দক্ষিণমুখী ঘৰৰ মুখ্য দুৱাৰৰ সন্মুখত সদায় পঞ্চমুখী হনুমানৰ চিত্ৰ লগাই ৰাখিব লাগে যাতে মংগলৰ বেয়া প্ৰভাৱ যাতে আপোনালোকৰ ঘৰৰ ব্যক্তিসকলৰ ওপৰত নপৰে যিহেতু মংগল গ্ৰহক কণ্ট্ৰোল কৰিব পৰা দেৱতাজন হৈছে হনুমান দেৱতা আৰু তেওঁ অত্যন্ত শক্তিশালী ৰূপটোৱে হৈছে পঞ্চমুখী হনুমান গতিকে পঞ্চমুখী হনুমানৰ এখন ফটো দক্ষিণমুখী ঘৰৰ মুখ্য দ্বাৰৰ ওপৰত সদায় লগাই ৰাখিব লাগে তাৰোপৰি দক্ষিণমুখী ঘৰৰ ব্যক্তিসকলে মংগলবাৰৰ দিনা কেতিয়াও মাছ মাংস খাব নালাগে যিসকল দক্ষিণমুখী ঘৰত বসবাস কৰে তেওঁলোকে যদি মংগলবাৰৰ দিনটো মাছ মাংস খায় তেওঁলোকৰ কিন্তু জীৱনলৈ সমস্যা আহিবই তাৰোপৰি দক্ষিণমুখী ঘৰত কেতিয়াও নীলা ৰং কৰিব নালাগে সেউজীয়া ৰং কৰিব নালাগে তাৰ পৰিৱৰ্তে সদায় ক্ৰীম কালাৰ অফ হোৱাইট কালাৰ পিংক কালাৰ এইবিলাক কালাৰ তেওঁলোকে ঘৰত ব্যৱহাৰ কৰিব পাৰে দক্ষিণমুখী ঘৰত কেতিয়াও শ্ৰী নিৰ্মাণ কৰিলে দক্ষিণ পূব দিশত নিৰ্মাণ কৰিব নালাগে কিন্তু দক্ষিণমুখী ঘৰত সদায় শ্ৰী নিৰ্মাণ কৰিলে দক্ষিণ পশ্চিম দিশৰ ফালে নিৰ্মাণ কৰিব লাগে এইদৰে দক্ষিণমুখী ঘৰ যেতিয়া আমি নিৰ্মাণ কৰোঁ তেন্তে আমি এইবোৰ কথাও ধ্যান ৰাখিব লাগে অকল যদি আমি বাস্তুসন্মতভাৱে দক্ষিণমুখীকো ঘৰ বনাওঁ নিৰ্দিষ্ট পদত মুখ্য দুৱাৰ মেইন গে'টখন স্থাপন কৰোঁ টয়লেটটো নিৰ্দিষ্ট দিশত স্থাপন কৰোঁ কিটচেনটো নিৰ্দিষ্ট দিশত স্থাপন কৰোঁ বা আমাৰ যদি পানী বৰিং পানীৰ উৎস ইত্যাদিবিলাক নিৰ্দিষ্ট দিশত থাকে তেন্তে আমাৰ নিশ্চয় উন্নতি হ'বই তাত কোনো ধৰণৰ সমস্যা নাই কিন্তু কোনো কাৰণতে দক্ষিণমুখী ঘৰত দক্ষিণ পশ্চিম দিশত মুখ্য দুৱাৰ মেইন গেট স্থাপন নকৰিব নৰ্থ ইষ্টত কেতিয়াও ভুলতঃ টয়লেট স্থাপন নকৰিব তাৰ পৰিৱৰ্তে আপোনালোকে নিজৰ কিটচেনটো দক্ষিণ পূবত নিৰ্মাণ কৰিব নোৱাৰিলে উত্তৰ পশ্চিম বায়ুকোণত নিৰ্মাণ কৰিব আৰু নিজৰ টয়লেট আৰু ছেপটিক টেংক আপোনালোকে উত্তৰ পশ্চিম অৰ্থাৎ বায়ুকোণৰ ফালেই নিৰ্মাণ কৰিব অন্য দিশত কিন্তু আপোনালোকে নিৰ্মাণ নকৰিব নহ'লে দক্ষিণমুখী ঘৰেও আপোনাক সমস্যাত পেলাব পাৰে গতিকে আমি যদি এইখিনি ৰুল ফ'ল' কৰোঁ বাস্তুসন্মতভাৱে দক্ষিণমুখীকৈ আমি ঘৰ নিৰ্মাণ কৰোঁ তাতো আমাৰ উন্নতি হয় বন্ধুসকল বহুতৰে ঘৰ দক্ষিণমুখীকৈ আছে প্ৰত্যেকৰে জানো সমস্যা হৈছে গতিকে যদি আমি এইখিনি নিয়ম ফ'ল' কৰোঁ তেন্তে আমি দক্ষিণমুখীকৈ নিৰ্মাণ কৰা ঘৰতো থাকিব পাৰোঁ তাতো আমাৰ উন্নতি হয় বন্ধুসকল গতিকে আপোনালোকে দক্ষিণমুখী ঘৰ বুলি চিন্তা কৰিবৰ কোনো প্ৰয়োজন নাই কেৱল আপোনালোকে ঘৰখন বাস্তুসন্মতভাৱে নিৰ্মাণ কৰিব উত্তৰ পূব দিশটো অকণমান ধ্যান ৰাখিব দক্ষিণ পশ্চিমত দুৱাৰ নুখুলিব কিটচেনটো দক্ষিণ পূব বা উত্তৰ পশ্চিমত নিৰ্মাণ কৰিব পানীৰ উৎসখিনি উত্তৰ বা উত্তৰ পূৰ্বত ৰাখিব যত্ন কৰিব মেইন গেটখন নিৰ্দিষ্ট পদত এছ টি বা এছ পদত ৰাখিব মুখ্য দুৱাৰৰ সন্মুখত হনুমান দেৱতাৰ চিত্ৰখন লগাই ৰাখিব মংগলবাৰৰ দিনা নিৰামিষ খাব নিশ্চয় আপোনালোকৰ উন্নতি হ'ব বন্ধুসকল আশা কৰিছোঁ আজি আপোনালোকে গম পালে যে দক্ষিণমুখী ঘৰত থাকিলেও আমি উন্নতি কৰিব পাৰোঁ যে দক্ষিণ দিশটো কোনো কাৰণতে বেয়া দিশ নহয় দক্ষিণ দিশেও আমাক বহুতখিনি বস্তু প্ৰদান কৰে দক্ষিণ দিশে আমাক কনফিডেঞ্চ প্ৰদান কৰে দক্ষিণ দিশে আমাক নেম ফেম প্ৰদান কৰে খ্যাতি প্ৰদান কৰে আমাক ৰিলেক্সেশ্যন প্ৰদান কৰে গতিকে দক্ষিণ দিশক বেয়া দিশ বুলি বা নিগেটিভ দিশ বুলি চিন্তা কৰাৰ কোনো কাৰণ নাই বাস্তুত কোৱা হৈছে অশুভ দিশা নাস্তি কোনো দিশেই অশুভ নহয় প্ৰত্যেক দিশলৈ মুখ কৰি আপুনি ঘৰ নিৰ্মাণ কৰিব পাৰে কিন্তু কিন্তু ঘৰটো নিৰ্মাণ কৰোঁতে সদায় বাস্তুৰ নিয়মখিনি পালন কৰি ঘৰ নিৰ্মাণ কৰিব নিশ্চয় আপোনাৰ জীৱনলৈ সুখ সমৃদ্ধি আহিব আপুনিও উন্নতি কৰিব পাৰিব তাত দক্ষিণমুখী বা পশ্চিমমুখী বুলি কোনো কথা নাই যদিহে আপুনি বাস্তুৰ নিয়ম ফ'ল' কৰে তেন্তে আপোনালোকে পূবমুখী বা উত্তৰমুখী ঘৰতকৈও দক্ষিণ বা পশ্চিমমুখী ঘৰৰ মানুহেও যথেষ্ট উন্নতি কৰিব পাৰে বন্ধুসকল আশা কৰিছোঁ আজি আপোনালোকৰ এই বিষয়টো সম্পৰ্কে জানি ভাল লাগিলে আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে যদি ভাল লাগিলে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰি দিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ